নমস্কাৰ ক্ৰেক আছাম এক্সাম ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ যিহেতু এ ডি আৰ ই ৰিটেইন পৰীক্ষা ছেপ্টেম্বৰ আৰু অক্টোবৰ মাহত অনুষ্ঠিত হ'ব সেই পৰীক্ষাৰ বাবে সহায়কভাৱকৈ আজিৰ ভিডিঅ'টোত আমি কিছুমান দেশৰ ৰাজধানী আৰু মুদ্ৰাৰ এইটো দ্বিতীয় পাৰ্ট লৈ আহিছোঁ গতিকে বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহকচোন আৰু ভিডিঅ'টোত আগলৈ যোৱাৰ আগতে আপোনালোকে যদি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অৱ কলম্বিয়া কলম্বিয়াৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ডি কলম্বিয়াৰ ৰাজধানীৰ নাম হ'ল বগোটা নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অৱ কলম্বিয়া কলম্বিয়াৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি কলম্বিয়াৰ মুদ্ৰাৰ নাম হ'ল কলম্বিয়ান পেছো নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অফ ক্ৰয়েছিয়া ক্ৰৱেছিয়াৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ক্ৰৱেছিয়াৰ ৰাজধানীৰ নাম হ'ল জাগ্ৰেব নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য ক্ৰৱেছিয়ান কাৰেঞ্চি ক্ৰৱেছিয়াৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ক্ৰৱেছিয়াৰ মুদ্ৰাৰ নাম হ'ল ক্ৰয়েছিয়ান কোনা

চাইপ্ৰাছৰ মুদ্ৰাৰ নাম হ'ল ইউৰো আৰু চাইপ্ৰিতো পাউণ্ড ভিডিঅ'টোত আগলৈ যোৱাৰ আগতে আপোনালোকক জনাব বিচাৰিছোঁ যে স্ক্ৰীণত দিয়া থকা আমাৰ চেনেলৰ ই বুকখনত আঠ হাজাৰতকৈও অধিক প্রশ্নোত্তৰ আছে যিখন ই বুক পঢ়ি আপোনালোকে আগন্তুক এ ডি আৰ ই আৰু আছাম পুলিচৰ পৰীক্ষাত আপোনাৰ মাৰ্ক বৃদ্ধি কৰিব পাৰিব যদিহে আপুনি এই ই বুকখন ডাউনলোড কৰি পঢ়িব বিচাৰে তেন্তে ডেছক্ৰিপশ্যনত দিয়া থকা লিংকটোত ক্লিক কৰি নাইবা আমাৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰি অতি কম মূল্য পে' কৰি এই ই বুকখন ডাউনলোড কৰিব পাৰে ধন্যবাদ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অব দ্য চেক ৰিপাব্লিক চেক ৰিপাব্লিকৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি চেক ৰিপাব্লিকৰ ৰাজধানীৰ নাম হ'ল প্ৰাগ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অব দ্য চেক ৰিপাব্লিক চেক ৰিপাব্লিকৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ চেক ৰিপাব্লিকৰ মুদ্ৰাৰ নাম হ'ল চেক কৰুণা নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অব ডেনমাৰ্ক ডেনমাৰ্কৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ডেনমাৰ্কৰ ৰাজধানীৰ নাম হ'ল কোপেন হেগেন নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অব ডেনমাৰ্ক ডেনমাৰ্কৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি ডেনমাৰ্কৰ মুদ্ৰাৰ নাম হ'ল ডেনিছ ক্ৰোনে কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অবিনিকাৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ডমিনিকা দেশখনৰ ৰাজধানীৰ নাম হ'ল ৰজো নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অব ডমিনিকা ডমিনিকাৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ডমিনিকাৰ দেশখনৰ মুদ্ৰাৰ নাম হ'ল ইষ্টাৰ্ণ কেৰিবিয়ান ডলাৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অফ ইকুৱেডৰ ইকুৱেডৰৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ইকুৱেডৰ দেশখনৰ ৰাজধানীৰ নাম হ'ল কুইট' নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অফ ইকুৱেডৰ ইকুৱেডৰৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ইকুৱেডৰৰ মুদ্ৰাৰ নাম হ'ল ইউ এছ ডলাৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অফ ইজিপ্ত ইজিপ্তৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ইজিপ্তৰ ৰাজধানীৰ নাম হ'ল কাইৰো নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ইজিপ্তান কাৰেঞ্চি ইজিপ্তৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ইজিপ্তৰ মুদ্ৰাৰ নাম হ'ল ইজিপ্তান পাউণ্ড নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অফ ইথিঅপিয়া ইথিঅপিয়াৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ইথিঅপিয়া দেশখনৰ ৰাজধানীৰ নাম হ'ল আদিছ আবাবা নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অব ইথিঅপিয়া ইথিঅপিয়াৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ইথিঅপিয়া দেশখনৰ মুদ্ৰাৰ নাম হ'ল বিৰৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অব ফিজি ফিজিৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ফিজি দেশখনৰ ৰাজধানীৰ নাম হ'ল চুভা নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অফ ফিজি ফিজিৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ফিজি দেশখনৰ মুদ্ৰাৰ নাম হ'ল ফিজিয়ান ডলাৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অফ ফিনলেণ্ড ফিনলেণ্ডৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্ত হ'ব বি ফিনলেণ্ড দেশখনৰ ৰাজধানীৰ নাম হ'ল হেলচিংকি নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অফ ফিনলেণ্ড ফিনলেণ্ডৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্ত হ'ব বি ফিনলেণ্ড দেশখনৰ মুদ্ৰাৰ নাম হ'ল ইউৰো নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অব ফ্ৰান্স ফ্ৰান্সৰ ৰাজধানী কি ইয়াত অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ফ্ৰান্সৰ ৰাজধানীৰ নাম হ'ল পেৰিছ কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অফ ফ্ৰান্স ফ্ৰান্সৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ফ্ৰান্স দেশখনৰ মুদ্ৰাৰ নাম হ'ল ইউৰো আৰু চি এফ পি ফ্ৰাংক নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অফ ফ্ৰেঞ্চ গিয়ানা ফ্ৰেন্স জ্ঞানৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ফ্ৰেন্স গ্ণা দেশখনৰ ৰাজধানীৰ নাম হ'ল কেয়েন নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অফ ফ্ৰেঞ্চ গিয়ানা ফ্ৰেঞ্চ গানাৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ফ্ৰেঞ্চ গানা দেশখনৰ মুদ্ৰাৰ নাম হ'ল ইউৰো কেপিটেল্বিয়া গাম্বিয়াৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ গাম্বিয়া দেশখনৰ মুদ্ৰাৰ নাম হ'ল গাম্বিয়ান দালাচী নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অফ জৰ্জিয়া জৰ্জিয়াৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি জৰ্জিয়া দেশখনৰ ৰাজধানীৰ নাম হ'ল টিবিলিচি নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অফ জৰ্জিয়া জৰ্জিয়াৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ জৰ্জিয়া দেশখনৰ মুদ্ৰাৰ নাম হ'ল জৰ্জিয়ান লাৰি নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অফ জাৰ্মানী জাৰ্মানীৰ ৰাজধানী কি ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ জাৰ্মানীৰ ৰাজধানীৰ নাম হ'ল বাৰ্লিন নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অফ জাৰ্মানী জাৰ্মানীৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি জাৰ্মানীৰ মুদ্ৰাৰ নাম হ'ল ইউৰো নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অফ খানা খানাৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি খানা দেশখনৰ ৰাজধানীৰ নাম হ'ল আক্ৰা নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অফ খানা খানাৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ঘানা দেশখনৰ মুদ্ৰাৰ নাম হ'ল চেডি নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অফ গ্ৰীচ গ্ৰীচৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি গ্ৰীচ দেশখনৰ ৰাজধানীৰ নাম হ'ল এথেন্স নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অফ গ্ৰীচ গ্ৰীচৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ডি গ্ৰীচৰ মুদ্ৰাৰ নাম হ'ল ইউৰো নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অফ গায়ানা গায় ৰাজধানী কি ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ গায়ানাৰ ৰাজধানীৰ নাম হ'ল জৰ্জ টাউন নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অফ গায়ানা গায়নাৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ গায়নাৰ মুদ্ৰাৰ নাম হ'ল জ্ঞানিছ ডলাৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কেপিটেল অফ গ্ৰীণলেণ্ড গ্ৰীণলেণ্ডৰ ৰাজধানী কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ গ্ৰীণলেণ্ডৰ ৰাজধানীৰ নাম হ'ল নিউক নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অফ গ্ৰীণলেণ্ড গ্ৰীণলেণ্ডৰ মুদ্ৰাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেই গ্ৰীণলেণ্ডৰ মুদ্ৰাৰ নাম হ'ল ডেনিছ ক্ৰোনে আজিৰ ভিডিঅ'টোত এইখিনিয়ে প্ৰশ্ন আছিল যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কমেণ্ট আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ